Hotakatot Mukamontri Himonto Biswa Sarma, Triple Murder Kantor, Bhukta Bhogi Poriyalor Kahot Upostit, Mukamontri Doctor Himonto Biswa Sarma, Haikat, Ankita Ghosor, Homokra Aham Kopai Joa Gulaghat Hotakantor, Ekmatro Zibito, Ankita Ghosor, Haikat Kore Mukamontri Doctor Himonto Biswa Sarma, Ankita Ghosor, Homobedona Gapon Kore Mukamontri Gorake, Poriyalor Atmiya Sokolor Hoito, Bartalab Kore Mukamontri Gorake, Lab Jehadar Babe, E Ghotona, Hongkhotito Hoar Kotha Itimotte, Ullekh Korise মুখ্যমন্ত্রী গৰাকীয়ে মৃত্যু হোৱা সংখমিত্ৰ ঘোষক অতিমাত্ৰা ড্ৰাগছ সেৱন কৰাই নাজিবৰে বিবাহ কৰাৰ কথা উল্লেখ কৰিছে মুখ্যমন্ত্রী গৰাকীয়ে সমগ্র ঘটনাৰ দুখী ব্যক্ত যাতে হাৰি যাব নোৱাৰে তাৰ বাবে আৰক্ষীক ব্যৱস্থা গ্ৰহণ কৰাৰ কথা ইতিমধ্যে উল্লেখ কৰিছে নিৰ্দেশনা দিছে মুখ্যমন্ত্রী গৰাকীয়ে গোটেই ঘটনাটো যে ড্ৰাগছৰ বাবে সংঘটিত হ'ল তাৰ কথা উল্লেখ কৰিছে মুখ্যমন্ত্রী গৰাকীৰ হৈতে উপস্থিত থাকে বিত্তমন্ত্রী অজন্ত নেও বিধায়ক বিশ্বজিৎ ফুকন আৰু বিধায়ক মৃণাল শইকীয়া ভুক্তভোগী পৰিয়ালটোৰ একমাত্ৰ সদস্য অংকিতা ঘোষে মুখ্যমন্ত্রী গৰাকীক সমগ্ৰ বিষয়টো অৱগত কৰে Triple murder or ঘটনা সংঘটিত হৈছিল গুলাঘাটত যে সংঘটিত হৈছিল ট্রিপল মার্ডারৰ ঘটনা আৰু ইতিমধ্যে অভিযুক্ত গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে আৰু আজি গুলাঘাটত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ পৰিস্থিতিৰ বুজ লবলৈ উপস্থিত হয় ট্রিপল মার্ডাৰ কাণ্ডৰ ভুক্তভোগী পৰিয়ালৰ কাষত উপস্থিত হয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা সাক্ষাৎ কৰে অংকিতা ঘোষক সমগ্ৰ অসম কপাই যোৱা যে গুলাঘাটৰ হত্যাকাণ্ড সেই গুলাঘাট হত্যাকাণ্ডৰ একমাত্ৰ জীৱিত অংকিতা ঘোষক সাক্ষাৎ কৰে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই তদুপৰি অংকিতা ঘোষক সমবেদনা জ্ঞাপন কৰে লগতে সমগ্র ঘটনাটোৰ পৰিস্থিতিৰ বিষয়েও অৱগত হয় পৰিয়ালৰ আত্মীয়সকলৰ সৈতে বাৰ্তালাপ কৰে মুখ্যমন্ত্রী গৰাকীয়ে লাভ জেহাদৰ বাবে এই ঘটনা সংঘটিত হোৱাৰ কথা ইতিমধ্যে উল্লেখ কৰিছে পৰিস্থিতিৰ বুজ লৈ সমগ্র ঘটনাৰ বুজ লৈ উল্লেখ কৰিছে ইতিমধ্যে মুখ্যমন্ত্রী গৰাকীয়ে মৃত্যু হোৱা সংখমিত্ৰ ঘোষক অতিমাত্ৰা ড্ৰাগছ সেৱন কৰোৱা হৈছিল আৰু অতিমাত্ৰা ড্ৰাগছ সেৱন কৰাই নাজিবৰে বিবাহ কৰোৱাৰ কথা ইতিমধ্যে উল্লেখ কৰিছে মুখ্যমন্ত্রী গৰাকীয়ে সমগ্র ঘটনার দুখী ব্যক্তি যাতে হারি যাব নোৱাৰে তাৰ বাবে আৰক্ষী ব্যৱস্থা গ্ৰহণ কৰাৰ কথা উল্লেখ কৰিছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই সমগ্র ঘটনাটো যে ড্ৰাগছৰ বাবে সংঘটিত হ'ল তাৰ কথা ইতিমধ্যে উল্লেখ কৰিছে মুখ্যমন্ত্রী গৰাকীয়ে